সুমন গোস্বামী আৰক্ষীৰ জিম্মাত মৃত্যু হৈছিল মতাহীৰ আলীৰ আৰু মতাহীৰ আলীৰ মৃত্যুৰ পিছতে এতিয়া আদালতৰ তৰফৰ পৰা বিশেষ ৰায়দান প্ৰদান কৰা হৈছে আৰক্ষীৰ জিম্মাত মৃত্যু হোৱাৰ বাবে আৰক্ষীক এতিয়া যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰিছে আদালতে এই নারায়ণ তামুলী নামৰ যিগৰাকী এছআই আছিল তদানীন্তন এছআই সেই তদানীন্তন এছআই নারায়ণ তামুলীক যাৱজ্জীৱন কাৰাদণ্ড বিহিছে মতাহীৰ আলীৰ জিম্মাত মৃত্যু হোৱাৰ বাবে এই মুহূৰ্তত এক ব্ৰেকিং জনাবলৈ চেষ্টা কৰিছো আৰক্ষীৰ জিম্মাত মৃত্যু হৈছিল মতাহীৰ আলী নামৰ এগৰাকী লোকৰ আৰু মতাহীৰ আলীৰ মৃত্যুৰ পিছতে আদালতৰ গুৰুত্বপূৰ্ণ ৰায়দান মাৰপিটৰ লগত জড়িত হৈছিল মতাহীৰ আলী আৰু তেখেতক থানালৈ লৈ অহা হৈছিল আৰু আৰক্ষীৰ জিম্মাত মৃত্যু হৈছিল আৰক্ষী অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপন হৈছিল মতাহীৰ আলীৰ ওপৰত আৰু মতাহীৰৰ মৃত্যুৰ বাবে দোষী সাব্যস্ত কৰিছে আৰক্ষীক আদালতৰ তৰফৰ পৰা আৰক্ষীৰ জিম্মাত থকা অৱস্থাত মতাহীৰক অত্যাচাৰৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল মতাহীৰৰ পৰিয়ালে কাছাৰৰ কালাইন থানাৰ তদানীন্তন এছআই তেতিয়াৰ এছআই নারায়ণ তামুলীক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰিছে কাছাৰৰ জিলা সত্ৰ ন্যায়াধীশে আদালতৰ ৰায়ৰ পিছতে কান্দি কান্দি আদালতক ধন্যবাদ জনাইছে মৃতকৰ পুত্ৰই কাছাৰ জিলা সত্ৰ ন্যায়াধীশ আদালতে বিশেষ ৰায়দান প্ৰদান কৰিছে আৰক্ষীৰ জিম্মাত মতাহীৰ আলীৰ মৃত্যু হোৱাৰ বাবে তদানীন্তন এছআই নারায়ণ তামুলীক যাৱজ্জীৱন কাৰাদণ্ড বিহা হৈছে এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ DY365ৰ দৰ্শকক আমি জনোৱাৰ চেষ্টা কৰিছো আজিৰে পৰা প্ৰায় কেইবা বছৰ আগতে 2007 চনতে সংঘটিত হৈছিল এক ভয়ংকৰ ঘটনা মাৰপিটৰ লগত জড়িত হৈছিল মতাহীৰ আলী আৰু মাৰপিটৰ লগত জড়িত হোৱাৰ বাবে মতাহীৰ আলীক থানালৈ লৈ যোৱা হৈছিল সেই সময়ৰ এখন আউটপষ্ট আছিল কালাইন আউটপষ্টৰ সেই সময়ৰ যিগৰাকী এছ আই নারায়ণ তামুলী সেই নারায়ণ তামুলীয়ে লৈ গৈছিল আৰু নারায়ণ তামুলীয়ে থানাত জিম্মাত থকা অৱস্থাতে অকথ্য নিৰ্যাতন চলাইছিল শাৰীৰিক নিৰ্যাতন চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছিল আৰু শাৰীৰিক নিৰ্যাতনৰ সময়তেই সুস্থ সবলভাৱে ঘৰৰ পৰা থানালৈ যোৱা মতাহীৰ আলীৰ মৃত্যু হৈছিল জিম্মাত থকা অৱস্থাতেই আৰু সেই মুহূৰ্ততেই মতাহীৰ আলীৰ মৃত্যুৰ খবৰ পাই পৰিয়ালৰ লোক শোকত ভাগি পৰিছিল আৰু পৰিয়ালৰ লোকে মৃত্যুৰ পিছতে সমগ্ৰ বিষয় তেওঁলোকে দাখিল কৰিছিল আদালতৰ মজিয়াত আৰু আদালতৰ মজিয়াত 17 বছৰ এই 17 বছৰ দীৰ্ঘ সময় আদালতৰ মজিয়াত সমগ্ৰ বিষয়ে বিচাৰ প্ৰক্ৰিয়া চলিছিল আৰু বিচাৰৰ অন্তত কাছাৰ জিলা সত্ৰ ন্যায়াধীশে গুৰুত্বপূৰ্ণ ৰায়দান প্ৰদান কৰিছে আৰু বৰ্তমান এই মুহূৰ্তত আমি জনাৰ চেষ্টা কৰিছো এইগৰাকী নারায়ণ তামুলীক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰিছে কাছাৰ জিলাৰ জিলা সত্ৰ ন্যায়াধীশে সমগ্ৰ ঘটনাৰ পিছত মতাহীৰ আলীৰ পত্নী আলিমুন নেচাই হত্যাৰ অভিযোগ তুলিছিল কালাইন আৰক্ষীৰ আউটপষ্টৰ সেই সময়ৰ ইনচাৰ্জৰ অৰ্থাৎ এছাৰ দায়িত্বত থকা যিগৰাকী ইনচাৰ্জ আছিল নারায়ণ তামুলীক লগতে তেখেতৰ সহযোগীসকলৰ ওপৰত অভিযোগ দিছিল ৰুজু হৈছিল গোচৰ আৰু 2007 চনৰ সেই ছেপ্টেম্বৰ মাহৰ 20 তাৰিখে যিধৰণৰ এক ভয়ংকৰ কাণ্ড সংঘটিত হৈছিল জিম্মাত থকা অৱস্থাতে ইয়াৰ পিছতেই এই সমগ্ৰ প্ৰক্ৰিয়া চলিছিল সমগ্ৰ প্ৰক্ৰিয়া আদালতৰ মজিয়াত বিচাৰ হৈছিল আৰু বিচাৰৰ অন্তত এইগৰাকী নারায়ণ তামুলীক বৰ্তমান অসম আৰক্ষীৰ পৰা অৱসৰ গ্ৰহণ কৰিছে সেইগৰাকী নারায়ণ তামুলীক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰিছে কাছাৰ জিলা সত্ৰ ন্যায়াধীশে এক ব্ৰেকিং নিউজ DY365ৰ দৰ্শকজনৰ চেষ্টা কৰিছো আৰক্ষীৰ জিম্মাত বন্দীত্বৰ অৱস্থাতে মৃত্যুক আঁকোৱালি লৈছিল সেই সময়ত এক সামান্য মাৰপিটৰ ঘটনাত আৰক্ষীৰ থানাত হৈ পেলাই উপস্থিত হৈছিল মতাহীৰ আলী আৰু মতাহীৰ আলীৰ ওপৰত শাৰীৰিক নিৰ্যাতন চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছিল ঘৰৰ পৰা সুস্থ সবলভাৱে তেখেতে সেই মতাহীৰ আলীক থানালৈ লৈ যোৱা হৈছিল কিন্তু থানাত বহু ভাবুকি দিয়া হৈছিল বুলি অভিযোগ তুলিছে পৰিয়ালৰ লোকে আৰু পৰিয়ালৰ লোকৰ অভিযোগৰ পিছত সমগ্ৰ বিচাৰ প্ৰক্ৰিয়া চলিছিল আৰু বিচাৰৰ অন্তত আজিৰ দিনটোত 17 বছৰৰ অন্তত 2007 চনৰ 20 ছেপ্টেম্বৰত এই ভয়ংকৰ কাণ্ড সংঘটিত হৈছিল আৰু 17 বছৰ পিছত কাছাৰ জিলা সত্ৰ ন্যায়াধীশে আজিৰ দিনটোত গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰিছে সেই সময়ত কালাইন আউটপষ্ট বৰ্তমানৰ আৰক্ষী থানা সেই আৰক্ষী থানাৰ তদানীন্তন এছ আই সেই সময়ৰ এছ আই নারায়ণ তামুলী দায়িত্বত আছিল আৰু নারায়ণ তামুলীৰ অকথ্য নিৰ্যাতনৰ সন্মুখীন হ'ব লগা হৈছিল শাৰীৰিক নিৰ্যাতনৰ সন্মুখীন হ'ব লগা হৈছিল আৰু যাৰ ফলত সুস্থ সবলভাৱে ঘৰৰ পৰা থানালৈ অহা সেইগৰাকী মতাহীৰ আলীৰ মৃত্যু হৈছিল থানাত আৰক্ষীৰ জিম্মাত থকা অৱস্থাত আৰু আৰক্ষীৰ সেইগৰাকী এছ আই সেই সময়ৰ তদানীন্তন সেই থানাখনৰ দায়িত্বত থকা যিগৰাকী নারায়ণ তামুলী তেখেতৰ ওপৰত বৰ্তমান অৱস্থাত খৰ্গহস্ত হৈ পৰিছে ৰোষত পৰিছে আদালতৰ আৰু যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰা হৈছে আৰু ইয়াৰ পিছতে দেখিবলৈ পোৱা গৈছিল মতাহীৰ আলীৰ যি মৃত্যু হৈছিল সেই মৃত্যুৰ পিছত কিন্তু উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল কালাইনত জ্বলাই দিয়া হৈছিল কালাইন
পেট্রোল পোস্ট অর্থাৎ যে আরক্ষী থানা আছিল সেই আরক্ষী থানা সম্পূর্ণরূপে জ্বলাই দিয়া হয়েছিল উত্তপ্ত পরিস্থিতি সৃষ্টি হয়েছিল আর যে মৃত্যু হয়েছিল সেই মৃত্যুর তদন্ত বিচারিছিল দোষীর উপযুক্ত শাস্তি বিচারিছিল কিন্তু 17 বছৰৰ পিছত সেই মতাহীৰ আলীৰ পৰিয়ালে এতিয়া আদালতৰ তৰফৰ পৰা ৰায় পাইছে আৰু আদালতৰ ৰায়ৰ পিছতেই এতিয়া কান্দি কান্দি সেই কথা ব্যক্ত কৰা পৰিলক্ষিত হৈছিল সেই সময়ত মৃত্যু হোৱা মতাহীৰ আলীৰ পুত্ৰই বৰ্তমান অৱস্থাত পুত্ৰৰ মন্তব্য আছে মতাহীৰ আলীৰ এই মুহূৰ্তত পুত্ৰৰ মন্তব্যটো আমি আগবঢ়াইছো কান্দি কান্দি সংবাদ মাধ্যমৰ আগত কি কৈছে মতাহীৰৰ পুত্ৰই একটা পুলিশ পুলিশে নিয়া একবারে বিনা দোষে আর কি আমরা আব্বারে নিয়া মারছে থানা মারধর করছে নিজে আমরা আব্বার নাম হইল গিয়া মতাহীর আলী তাবাদার বাড়ি হইল গিয়া আমরা খালাইন বাড়গ্রাম স্যারের বহুত কয়েছে যে স্যার আমরা আব্বারে তুমি নিও না ভালো মানুষ তাই নিয়ার ভরেও নিয়া থানাত নিয়ে মারধর করিয়া মারা গেছে এখন আজ চলে 2024 ও আজকে আমরা রায় পাইছি কোর্টের কাছে অসংখ্য ধন্যবাদ আমার বলিয়া আমার বাপ নাই নিরুপায় এখন আমরা চলাফেরা করতে পারি না খুব অসুবিধা ছোটো হারলাম 7 বছর বড় হয়েছি বহুত কষ্ট হয় স্যারের বহুত কয়েছে স্যার আমার বাবার কোনো দোষ নাই থানা তো গেছি যাওয়ার পরে মান জন্য আমরা ছোটো আসলাম একবারে ছোটো 7 বছর এখন বড় হয়েছি হ্যাঁ মার জয় নেই নাকি নারায়ণ তামুলি পুলিশ এস আই এখন বড় হয়েছি বড় হওয়ার পরে কেসটা কোর্ট হয়ে আমি নিজে পাইছি পাওয়ার পরে দেখছি কেসটা ফাইসলা হয়েছে ফাইসলা হইয়া রায় দিছে কোর্টে আমরা আব্বারে মানে একটা পুলিশ পুলিশে নিয়া একবারে বিনা দোষে আর কি আমরা আব্বারে নিয়া মারছে থানাত মারধর করছে নিজে আমরা আব্বার নাম হইল গিয়া মতাহীর আলী তাবাদার বাড়ি হইল গিয়া আমরা খালাইন বাড়গ্রাম স্যারের বহুত কয়েছে যে স্যার আমরা আব্বারে তুমি নিও না ভালো মানুষ তাই নিয়ার ভরেও নিয়া থানাত নিয়ে মারধর করিয়া মারা গেছে এখন আজ চলে 2024 ও আজকে আমরা রায় পাইছি কোর্টের কাছে অসংখ্য ধন্যবাদ আমার বলিয়া আমার বাপ নাই নিরুপায় এখন আমরা চলাফেরা করতে পারি না খুব অসুবিধা ছোটো হারলাম 7 বছর বড় হয়েছি বহুত কষ্ট হয় স্যারের বহুত কয়েছে স্যার আমার বাবার কোনো দোষ নাই থানা তো গেছি যাওয়ার পরে মান জন্য আমরা ছোটো আসলাম একবারে ছোটো 7 বছর এখন বড় হয়েছি হ্যাঁ মার জয় নেই নাকি নারায়ণ তামুলি পুলিশ এস আই এখন বড় হয়েছি বড় হওয়ার পরে কেসটা কোর্ট হয়ে আমি নিজে পাইছি পাওয়ার পরে দেখছি কেসটা ফাইসলা হয়েছে ফাইসলা হইয়া রায় দিছে কোর্টে আমরা আব্বারে মানে আর ইতিমধ্যে আপনাদের মন্তব্য শুনিলে আজির প্রায় 17 বছর আগতে আরক্ষীর জিম্মাত আরক্ষীর হারক নির্যাতনের বলি হয়ে মৃত্যুক আকোয়ালি লওয়ার অভিযোগ উত্থাপন হয়েছিল আর সেই মতাহীর আলীর মৃত্যুর পিছতেই এটা পরিয়ালের লোক শোকত ভাঙি পড়েছিল আর 17 বছর পিছত আদালতের যে রায় সেই রায়ের পিছতেই মতাহীরের পুত্রই অর্থাৎ মৃতকর পুত্র এনেদরে সংবাদ মাধ্যমের আগত দুঃখ প্রকাশ করেছে যে 17 বছর মূরত মূর দেউতার যে মৃত্যু হয়েছিল সেই মৃত্যুর ময় উচিত যে তদন্ত সেই তদন্তৰ পিছতেই মই এতিয়া ৰায় লাভ কৰিলোঁ আৰু ৰায় লাভ কৰাত মই আনন্দিত হৈছোঁ আৰু এনেদৰেই তেওঁ কান্দি উঠা পৰিলক্ষিত হৈছে সংবাদ মাধ্যমৰ সন্মুখত আমি এই মুহূৰ্তত জনাব বিচাৰিছোঁ যে এই সমগ্ৰ প্ৰক্ৰিয়া 17 বছৰ কাছাৰৰ যি জিলা সত্ৰ ন্যায়াধীশ সেই সত্ৰ ন্যায়াধীশত বিচাৰাধীন হৈ আছিল আৰু অতি শেহতীয়াকৈ এই কাছাৰ জিলাৰ যি সত্ৰ ন্যায়াধীশ অতিৰিক্ত সত্ৰ ন্যায়াধীশ এন উপাধ্যায়ৰ জৰিয়তে সেই সমগ্ৰ প্ৰক্ৰিয়া বিচার প্রদান করা হয়েছে আর এন উপাধ্যায়ের নেতৃত্ব যে বিচারপীঠ আছে সেই বিচারপীঠে এই রায় প্রদান করেছে আর এই রায়ের পিছতে এটা সন্তুষ্টির হাঁহি দেখবলে পাওয়া গেছে যাবজ্জীবন কারাদণ্ডে দণ্ডিত করা হয়েছে সেই সময়ত সেই থানাখনের দায়িত্বত থাকা যাবজ্জীবন কারাদণ্ডে দণ্ডিত করা এস আই নারায়ণ তামুলি দেখেন সেই সময়ত আরক্ষীখনের আরক্ষীর থানাখনের দায়িত্বত আছিল আর কালাইন আরক্ষী থানার আরক্ষীর জিম্মাতে এই মৃত্যু হয়েছিল মতাহীর আলীর আর মতাহীর আলীর মৃত্যুর পিছতেই পরিয়ালের লোকে আরক্ষীর উপর দ্রুত অভিযোগ উত্থাপন করেছিল যে ঘরত থাকা অবস্থাত মতাহীর সুস্থ সবল আছিল কিন্তু মারপিটর ঘটনাত জড়িত হয়ে তখন থানা পাইছিল আর থানা পড়ার পিছতেই শারীরিক নির্যাতন চলা হয়েছিল আর শারীরিক নির্যাতনের পিছতেই শারীরিক নির্যাতনের ফলত আরক্ষীর শারীরিক নির্যাতনের ফলত মৃত্যু হয়েছিল মতাহীর আলীর গুরুতর অভিযোগ আর আরক্ষীর জিম্মাত মৃত্যু হওয়ার পিছতেই আরক্ষীর উপরতেই গোচর রুজু করেছিল
কিহৰবে মৃত্যু হল সমগ্র প্রক্রিয়া তদন্ত আগবহালে আরক্ষী আর আরক্ষীর তদন্তর পিছত সমগ্র প্রক্রিয়া পালেগৈ আদালত আর আদালতে 17 বছৰ পিছত কালির দিনটুত এন উপাধ্যায় যাকে অতিরিক্ত সত্র ন্যায়াধীশ সেই সত্র ন্যায়াধীশের যায় সেই রায়ে একটা কথা স্পষ্ট করে দিলে যে সমগ্র ঘটনাত জড়িত আছিল নারায়ণ তামুলী আর নারায়ণ তামুলীক বর্তমান অবস্থা যাবজ্জীবন কারাদণ্ডে দণ্ডিত করা হয়েছে যাকে বর্তমান আরক্ষীর অবসরপ্রাপ্ত এগারী আরক্ষী বিষয়া।